স্বাগতম যুক্তিযুদ্ধলৈ স্বাগতম মই দীক্ষিত শর্মা বতৰত্ৰবাদ উচ্ছেদৰ প্ৰস্তুতি নিদ্ৰাহৰণ হৈছে কেবাশ পৰিয়ালৰ 1000তকৈ অধিক সামৰিক অৰ্থসামৰিক বাহিনী আৰক্ষী বাহিনী মোতায়েন কৰা হৈছে এই মুহূৰ্তত প্ৰশ্ন যে ঠাণ্ডাৰ এই মাজত এই যে হাড় কপোৱা ঠাণ্ডাৰ মাজত উচ্ছেদৰ প্ৰস্তুতি চলাব লগা হৈছে বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে যে বতৰত্ৰবাদ এই উচ্ছেদ অভিযান কিহৰ বাবে অসংবিধানিক বুলি কৈছে আৰু বহুতে দাবী কৰিছে বিভিন্ন ৰাজনৈতিক মহলে দাবী কৰিছে যে এই উচ্ছেদ অভিযান বন্ধ হ'ব লাগে তাৰ মাজতে 1000তকৈ অধিক আৰক্ষী আৰু অৰ্থসামৰিক বাহিনী মোতায়েন সংকাত দিন কটাব লগা হৈছে বহু লোক আৰু ইতিমধ্যে এই উচ্ছেদৰ ভয়ত নিজা নিজা কৈ ঘৰ খালি কৰি কিছুমান মানুহ ইতিমধ্যে গুচিয়ে গৈছে এই সমগ্ৰ বিষয়ত কথা পাতিবলৈ বৰ্তমান মোৰ লগত অতিথি উপস্থিত আছে বিজেপিৰ মুখপাত্ৰ আছে ৰঞ্জিত শৰ্মা আপোনাক স্বাগতম জনাইছো অধ্যাপক ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন আছে আপোনাক স্বাগতম জনাইছো অধিবক্তা জুনাইদ খালিদ আছে আপোনাক স্বাগতম আৰু আমসুৰ ফালৰ পৰা মিনাতুল ইসলাম জেনেৰেল ছেক্ৰেটাৰী আছে মোৰ লগত আপোনালোক চাৰিজনকে স্বাগতম জনাইছো আৰু বিজেপিৰ ফালৰ পৰা ৰঞ্জিত শৰ্মা আছে প্ৰথম অপেনিং ৰিমাৰ্ক এই মুহূৰ্তত উচ্ছেদ কিয় উচ্ছেদটো মানে অসমত উচ্ছেদ চলোৱাটো এতিয়া সামাজিকভাৱে এটা কম্পালচনত পৰিণত হৈছে এইকাৰণে সামাজিক কম্পালচন বুলি মই কৈছোঁ চৰকাৰৰ এইটো দায়িত্ব আৰু সমাজে এটা দায়িত্ব অৰ্পণ কৰিছে চৰকাৰৰ ওপৰত সেই দায়িত্বটো হ'ল যে সত্ৰৰ ভূমি বেদখলমুক্ত কৰিব লাগে সত্ৰৰ ভূমিৰ ওপৰত যিটো বেদখল হৈছে সেই বেদখলক মুক্ত কৰিব লাগে আৰু বেদখলমুক্ত কেতিয়া হ'ব যেতিয়া উচ্ছেদ চলোৱা যাব তেতিয়া সি বেদখলমুক্ত হ'ব সত্ৰৰ ভূমি আৰু চৰকাৰী ভূমি বনাঞ্চলৰ ভূমি এই চৰকাৰী ভূমি বনাঞ্চলৰ ভূমি আৰু সত্ৰৰ ভূমি বেদখলমুক্ত কৰাৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গঠন হোৱা অসম চৰকাৰ বদ্ধপৰিকৰ প্ৰতিজ্ঞাবদ্ধ আৰু ইয়াক পৰিকল্পিতভাৱে প্ৰণালীবদ্ধভাৱে চৰকাৰে সকলো বিধি নীতি নিয়ম মানি এই উচ্ছেদ অভিযান চলাব ইয়াত কোনো ধৰণৰ দ্বিধাগ্ৰস্ততা বা সন্দেহ নাই আপুনি প্ৰশ্ন কৰিছে কিয় উচ্ছেদ চলাব লাগে উচ্ছেদ ক'ত হয় য'ত বেদখল হৈছে তাত উচ্ছেদ হৈছে ইয়াত স্বদেশী বিদেশী অসমীয়া অনা অসমীয়া হিন্দু মুছলমান এই প্ৰসংগবোৰ নাই ইয়াত বেদখলকাৰী বেদখলকাৰীক উচ্ছেদ কৰা হ'ব ইয়াৰ পূৰ্বে হোজাইত উচ্ছেদ হৈছে ইয়াৰ পূৰ্বে বৰচলাত উচ্ছেদ হৈছে তাত বিভিন্ন জাতি ধৰ্ম ধৰ্ম বৰ্ণৰ মানুহৰ ঘৰ ভাঙিছে বা তেওঁলোকক উচ্ছেদ কৰা হৈছে যিসকলে অবৈধভাৱে দখল কৰি আছিল যেনিবা বতদ্ৰবাত এটা বিশেষ ধৰ্মাৱলম্বী লোকৰ সংখ্যাটো বেছি গতিকে ইয়াক এটা ৰাজনৈতিক ৰূপ দিবলৈ প্ৰয়াস কৰা হৈছে কিন্তু ইয়াত কোনো ধৰণৰ ৰাজনৈতিক ৰূপ দিয়াৰ প্ৰয়োজন নাই বুলি মই ভাবোঁ ইতিমধ্যে বহু লোকে চৰকাৰী আহ্বানৰ প্ৰতি সঁহাৰি জনাই ইতিমধ্যে তেওঁলোকৰ ঘৰ বাৰী খালী কৰি দিছে আৰু খালী কৰাৰ আগমুহূৰ্তত তেওঁলোকে প্ৰশাসনক অৱগত কৰিছে যে ইমানখিনি মাটি মই দখল কৰি আছিলোঁ এই মাটিখিনি মই স্বইচ্ছাই ত্যাগ কৰিছোঁ যিহেতু এই মাটিখিনি সত্ৰৰ মাটি বা চৰকাৰী মাটি মই অমুক জেগালৈ গুচি যাম তেওঁলোকে তেনেকুৱাকৈ গুচি গৈছে যাতে যিসকল লোক এতিয়াও আকুৰগুজ হৈ আছে বা যিসকল লোকক আকুৰগুজ হ'বলৈ বাধ্য কৰোৱা হৈছে বা প্ৰৰোচনা কৰা হৈছে সেই লোকসকলে অহা দুই এদিনত হয়তো চৰকাৰৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাব আৰু সেই অঞ্চল ত্যাগ কৰি গুচি যাব মই আমসুৰ প্ৰতিনিধি মিনাতুল্লাহ ইছলাম আপোনাৰ হয় আমসুৰ আমি প্ৰথমৰ পৰা কৈ আছিলোঁ আজিও আপোনালোকৰ অনুষ্ঠানত আমি স্পষ্ট কৰি হৈছে আমসুৰ অবৈধ উচ্ছেদ বিৰোধী কিন্তু উচ্ছেদ বিৰোধী নহয় বৈধ উচ্ছেদ মানে এতিয়া বতৰত্ৰবাদ আজি চাৰি পাঁচদিন ধৰি যেনেকুৱা এটা বাতাৱৰণ যেনেকুৱা এটা পৰিৱেশ সৃষ্টি মানুহৰ মাজত এটা ভয় ভীতিগ্ৰস্ত মানুহ হৈছে বিশেষকৈ ভোমৰাগুৰি লালুংগাঁও আৰু জামাই বস্তিত যি 1000 বিঘাৰ মাটিৰ কথা কৈছে কিন্তু এই 1000 বিঘাৰ মাটিৰ ভোমোৱাগুৰিত 171 বিঘা মাটি তাৰ 171 বিঘা ভোমোৱাগুৰি ঈদগাহৰ নামত আছে কবৰস্থানৰ নামত আছে আৰু খেলপথাৰৰ নামত আছে খেলপথাৰ মানে 14 বিঘা মাধৱদেৱ হাইস্কুল নামৰ নাম আছে 10 বিঘা মাটি আছে ঠিক তেনেকৈ ছিনিয়ৰ চাহে ছিনিয়ৰ মাদ্ৰাছাৰ নাম আছে 17 বিঘা নূৰ লামিল LP স্কুলৰ নামত আছে 1 বিঘা লালুংগাঁও ME স্কুলৰ নামত আছে 5 বিঘা ভোমৰাবৈ গাঁও পঞ্চায়তৰ নাম আছে 3 বিঘা ঠিক লগে লগে লালুংগাঁৱৰ কৰ্ণিকীয়া মাটি দিছে 260 বিঘা তাৰ 30 বিঘা মাটি 60 বিঘা মাটি আপোনাৰ দিয়া আছে কোনো এটাৰ বেচৰকাৰী সংস্থা বা এটা গোটক দিয়া হৈ আছে ঠিক লগে লগে মুঠ আৰু 1000 বিঘা মাটিৰ পৰা বা 569 বিঘা মাটি ৰিজাৰ্ভ বাকী বা 171 বিঘা 250 বিঘা বা 431 বিঘা মাটি মানুহে বসবাস কৰি আছিলগৈ কিন্তু লগে লগে আৰু এটা কথা বতৰত্ৰবাদ থানৰ পিছফালে হাইডিবিৰ যি 20 ফাৰ্মৰ তালিকাৰ 20 ফাৰ্মত মুঠ চৰকাৰী মাটি আছে 300 বিঘা তাৰে 20 ফাৰ্মৰ নাম আছে 150 বিঘা মাটি বতদবা শ্ৰী শংকৰদেৱ কলেজৰ নাম আছে 48 বিঘা মাটি বতদবাৰ ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসালয়ৰ নাম আছে 30 বিঘা মাটি বতদবাৰ থানৰ নাম আছে 20 বিঘা মাটি পশু চিকিৎসালয়ৰ নামত আছে 20 বিঘা মাটি আৰু কবৰস্থানৰ নামত আছে 8 বিঘা মাটি সতী ৰাধিকা ছোৱালী হাইস্কুলৰ নামত আছে 20 বিঘা মাটি
মুঠতে এইখিনি মাটি কিন্তু ইয়াত এনেকুৱাটা পৰিবেশ সৃষ্টি কৰি আছে গুটি সামগ্ৰীৰ মাটিখিনি মানুহে বেদখল কৰি আছে কিন্তু হসাৰ্থত এটো নহয় এটো আমাৰ এখন বাস্তৱ চৰিত্ৰ আৰু এখন বাস্তৱ ছবি আমি আমাৰ প্ৰতিনিধি পঠিয়াবলে তাৰ উদ্ঘাটন কৰিছো আৰু লগে লগে আমাৰ প্ৰতিনিধি গৈছে আমসুৰ প্ৰতিনিধি আমি জিলাৰ প্ৰশাসন আৰু পুলিচ প্ৰশাসন আৰু জিলা প্ৰশাসনৰ লগত লৈ আৰু তেওঁলোকে আমাক আহ্বান কৰিছে যে এই ক্ষেত্ৰত আমসুৰে আমাক সহায় কৰিব যেহেতুকে আমি প্ৰথমতে কৈছো উচ্ছেদ বিৰোধী নহয় কিন্তু অবৈধ উচ্ছেদ বিৰোধী কিন্তু এটা কথা এইটো স্পষ্ট আৰু কথা আমি কৈ যাব লাগিব হয় মই ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন আপোনাৰ পৰা অপিনিং ৰিমাৰ্ক আমসুৰে কৈ আছে যে তেওঁলোকে যিখিনি ডাটা দিছে সেই ডাটাখিনিৰ ভিতৰত আপুনি কি কয় চাওক প্ৰথমতে কৈছে আপুনি এটা প্ৰশ্ন কৰিছিলে যে প্ৰচণ্ড হিতত কিয় উচ্ছেদ হয় এই প্ৰচণ্ড হিততে লাচিতে গড় নিৰ্মাণৰ কাম কৰি আছিলে আৰু লাচিতৰ এতিয়া 400 বছৰীয়া জয়ন্তী পালন হৈ আছে লাচিতৰ আবাহন হৈ আছে এতিয়া বিভিন্ন এক্সকিউজ লৈ অহা হয় যেতিয়া উচ্ছেদৰ কথাবিলাক আহে বেলেগ বেলেগ এক্সকিউজ লৈ আহে অপশক্তিয়ে এই উচ্ছেদ প্ৰক্ৰিয়াক বাধা দিবলৈ প্ৰয়াস কৰে মুখত নেৰেটিভটো তেওঁলোকে সকল চেকুলাৰ নেৰেটিভ এটা প্ৰেজেণ্ট কৰে কিন্তু অন্তৰ্নিহিত উদ্দেশ্যটো কি আমি দেখিছোঁ গৰুহুতি যেতিয়া উচ্ছেদ চলিছিলে এই অপশক্তিবোৰে সেই বেদখলকাৰীক প্ৰৰোচিত কৰি পেলাই হিংসাত্মক ঘটনা সংঘটিত কৰিছিলে আমি দেখিছিলোঁ বৰপেটাত NRC কাণ্ডত কোনে উচতাইছিলে এই কথাবিলাক আমি সকলোৱে জানো সেইকাৰণে এটা কথা স্পষ্ট হ'ব লাগে যে য'ত য'ত বেদখল হৈ আছে সেই বেদখল মুক্ত হ'ব লাগিব অসমৰ সত্ৰত বেদখল কৰিছে অসমৰ বনাঞ্চল বেদখল কৰিছে ভয়ংকৰ কথা আজি এই বেদখলকাৰীসকল হৈছে ঔপনিৱেশিক শক্তি এই মোগল ঔপনিৱেশিক শক্তিয়ে ঔপনিৱেশ পাতিছে অকল বটদ্ৰৱাতে নহয় বটদ্ৰৱাতটো উচ্ছেদ হবই লাগিব কিন্তু তার লগে লগে আজি গুৱাহাটীৰ মাজ মজিয়াত গুৱাহাটী বিশ্ববিদ্যালয় গুৱাহাটী ইঞ্জিনিয়ারিং কলেজৰ সমীপত এই শক্তি আজি সাতটা কলনি নির্মাণ কৰিছে নির্মাণ কৰাই নহয় সেই কলনিৰ সেই অবৈধ আজি বেদখলকাৰী সেই বেদখলকাৰীয়ে মৰিগাস তার ওচৰৰে এগৰাকী ছোৱালী বালক ছোৱালীক ধৰ্ষণ কৰি হত্যা কৰিছে এক ভয়ংকৰ কেনেকুৱা এক যুদ্ধ জাপি দিয়া হৈছে আমাৰ ওপৰত খিলঞ্জীয়া জাতিসত্তাৰ ওপৰত সেই কাৰণে চৰকাৰৰ এয়া এক অধিকাৰ আৰু ইয়াক জাতীয় আকাংক্ষা যে বেদখল মুক্ত হ'ব লাগে হৰিহংকৰ ব্ৰহ্ম কমিটিয়ে কৈছে 63 লক্ষ বিঘা ভূমি বেদখল হৈছে বনাঞ্চল বেদখল হৈছে পত্ৰ মন্দিৰৰ মাটি বেদখল হৈছে গতিকে যদি সকলোৱে কৈছে যে বেদখলকাৰীক উচ্ছেদ কৰিব লাগে সময়ৰ কথা নাই শীত হ'বনে গৰম হ'ব যিকোনো সময়তে যিকোনো দিন ৰাতি শীত গৰম সকলো সময়তে জাতি সুৰক্ষিত থাকিব লাগিব আৰু মই ভাবোঁ এতিয়া উপযুক্ত সময় এতিয়া অনুকূল পৰিৱেশ আছে এতিয়া এতিয়া নাও ইজ দ্য ৰাইট টাইম নাও অৰ নেভাৰ এতিয়া আমি উচ্ছেদ মুক্ত কৰিব লাগিব অসমখন মোগল মুক্ত কৰিব লাগিব অসমখন মোগলৰ য'ত য'ত কলনী স্থাপন হৈছে সেই কলনী মুক্ত কৰি প্ৰকৃত অৰ্থত লাচিতৰ আবাহন আজি কৰিব লাগিব জুনাইদ খালিদ প্ৰতিক্ৰিয়া প্ৰথম কথা চৰকাৰী মাটি যদি কোনোবা আছে সেইটো বেদখল হ'ব লাগে মই যিটো লিগেল চাইডটো কৈ আছোঁ কিন্তু সেই বেদখল কৰিব যাওঁতে কিছুমান প্ৰচিডিঅৰ আছে যেনেকৈ সেই মানুহখিনিক আপুনি এটা উপযুক্ত সময় দিব লাগিব সময়ত যে আপুনি 15 দিন এসপ্তাহ এমাহৰ নটিছ নটিছ দিয়া হৈছে তেখেতসকলে কৈ আছে নটিছ পোৱা নাই আজিলৈকে তেখেতসকলক ফিজিকেল নটিছ পোৱা নাই মাইকত মাইকিং কৰি আছে কোনো ফিজিকেল নটিছ পোৱা নাই আমি এইখিনি মানুহৰ লগত কনষ্টেণ্ট টাচত আছোঁ যে কিবা নটিছ পালে আমি কিজানি মানে অনাৰেবল গুৱাহাটী হাইকোৰ্টৰ ষ্টে কাৰণে আহিব পাৰিলোঁ হয় কিন্তু তেখেতসকলে কোনো ফিজিকেল নটিছ এতিয়ালৈকে ৰিচিভ কৰা নাই 1 নম্বৰ কথা 2 নম্বৰ কথা ইউনাইটেড নেশ্যনছ কনভেনশ্যন অন ফৰ্চফুল এভিকশ্যন এইবিলাক ফৰ্চফুল বলপূৰ্বকভাৱে এভিকশ্যনৰ ওপৰত ভাৰত সেইখন আপোনাৰ চুক্তিমুক্ত আছে তাত কিছুমান চৰ্ত আছে যে আপুনি ঠাণ্ডাৰ দিনত আপুনি উচ্ছেদ কৰিব নোৱাৰে মহিলাসকলক উচ্ছেদ কৰিব নোৱাৰে শিশু থাকিলে উচ্ছেদ কৰিব নোৱাৰে বেমাৰী থাকিলে উচ্ছেদ কৰিব নোৱাৰে এইবিলাক টোটেলি ভাইলেট কৰি পেলাই কোনো যিটো আইনী ব্যৱস্থা আছে আইনী ব্যৱস্থাটো টোটেলি ভাইলেট কৰি পেলাই অসম চৰকাৰে এটা এটা পাৰ্টিকুলাৰ কমিউনিটিক তেখেতসকলে কৈ আছে এতিয়া মানে আপোনাৰ জ্ঞানেন্দ্ৰ বৰ্মন ডাঙৰীয়াই কৈ আছে মোগল মোগল দি আপুনি কাক বুজাব খুজি আছে আপনি কাক বুঝাবো খুঁজে আছে আমি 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 কি মুঘল নাকি আমি কি মুঘল নাকি আপনি আপনি কাক মুঘল বুঝাবো খুঁজে আছে আমি কি মুঘল নাকি আমি মুঘল নাকি আপনি কাক আপনি কাক বুঝাইছে আপনি আপনি কাক মুঘল বুঝাবো খুঁজে আছে আমার ভূমি বেদখল করিছে ভারতে নাগরিক দিছে ভারতে নাগরিক হলে হয় ভারতে নাগরিক জায়গা জায়গা গুলো থাকিব পারিব অধিকার আছে জায়গা গুলো হে আক্রমণ সংবিধানে অধিকার দিছে আপনি সহায় না হবো আপনি সহায় না হবো আমি উচ্চ জায়গা গুলো যদি ভারতে নাগরিক হয় ভারতের জীবন জায়গা জায়গা গুলো ধরিব পারিব সংবিধানে সেইটো চৰকাৰৰ দায়িত্ব যে তেখেতসকলক ভূমি অৱৰ্তন দিব লাগিব যদি লেণ্ডলেছ হয় প্ৰকৃততে
আপনি লিগাল প্রসিডিউর ডিটেনশন ক্যাম্পত রাখি স্বদেশী নে বিদেশী আইডেন্টিফাই করিব লাগে আর যদি বিদেশী তেওঁক আপনার সরকারে একটা ফরেনার ট্রাইব্যুনাল বন্ধ করে দিছে আপনার সরকারে একটা ফরেনার ট্রাইব্যুনাল বন্ধ করে দিছে বিজেপি সরকারে একটা ফরেনার ট্রাইব্যুনাল বন্ধ করে দিছে আপনি আপনি কইছে ফরেনার ট্রাইব্যুনাল আপনি এর উপর আপনার গভর্নমেন্টে ট্রাইব্যুনাল বন্ধ করে দিছে ফরেনার ট্রাইব্যুনাল বন্ধ করে দিছে আপনার গভর্নমেন্টে হয় রঞ্জিত শর্মা রঞ্জিত শর্মার উপর প্রতিক্রিয়া লো মাহিম আপনার জনেড এডে যেখিনি কথা কলে যে নোটিশ দিয়া নাই এটা ধর পুলিশে সুর ধরিবলে যাব তা পুলিশে আগতেকে ইনফর্মার পঠাবো নাকি আমি আই আসো সুর তোমাক ধরিম তুমি ধরিবলে অধিকার দিয়া আমাক তেনেকে কব নাকি সব আজি তেখেতে রাষ্ট্রসংঘর উদাহরণ দিছে এতিয়া রাষ্ট্রসংঘর খিলঞ্জিয়া সুরক্ষা দশক চলি আছে এই মুহূর্তত আমার গোটেই পৃথিবী জুড়ি খিলঞ্জিয়া মানুষের সুরক্ষার কারণে রাষ্ট্রসংঘই কাম করে আছে খিলঞ্জিয়া সুরক্ষা দশক চলি আছে এতিয়া অহা দহ বছর সময় পৃথিবীত খিলঞ্জিয়া মানুষের সুরক্ষার কারণে রাষ্ট্রসংঘই কাম করব আর রাষ্ট্রসংঘত সেই বিষয়ে বিভিন্ন তত্ত্ব তথ্যর আদান প্রদান হয়েছে আলোচনা হয়েছে সদায় দিনে রাতে চব্বিশ ঘন্টায় রাষ্ট্রসংঘ সেইটার উপর আলোচনা করে আছে সেই সময়ত রাষ্ট্রসংঘক দোহাই দিয়ে আপনি একো কব নয় রাষ্ট্রসংঘর যা ইন্টারনেশনাল চুক্তিবিল আমি স্বাক্ষর করো সেই চুক্তিবিল আখরে আখরে আপনি ভারতবর্ষত পালন করবেন পৃথিবীর প্রত্যেক দেশে পালন করবেন কোনো কথা নাই আমি সেই চুক্তিখিনি যার মোটো বা তার যুক্ত স্পিরিট তাক ভায়োলেট করব না স্পিরিটটুক সম্মান জানাই সেই স্পিরিটর আধারত আমি কাম করি আমার নিজের দেশ আছে আমার নিজের দেশ হয় আমার নিজের সংবিধান আছে আমার নিজের মানুষ আছে আমার নিজের নাগরিক আছে আমি নাগরিকর অধিকার আমার দেশের সুরক্ষা আমার দেশের ভূমির ভূমির উপর নাগরিকর অধিকারক সাব্যস্ত করিবর কারণে সরকারে সিদ্ধান্ত লব আজি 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 বটদ্রবাত যে কাম করে থাকা হয়েছে বা যেটা কাম করা হব আগন্তুক সময়ত অসমিয়া মানুষের স্বাভিমান অসমিয়া মানুষের মানে অধিকার আর অসমর ভূমির সুরক্ষার কারণে সরকারে সেই কাম করে আছে আর তার যুনে বিরোধিতা করব সি অসমিয়াও নহয় আর সি খিলঞ্জিয়াও নহয় আর সি অসম বিরোধী হয় তার কোনো দ্বিমত নাই ঠিক আছে আমসুর প্রতিক্রিয়া আমসুর প্রতিক্রিয়া আমার কথা স্পষ্ট যদি সশার্থ কমায় সত্যর ভূমি বেদখল করেছে বেদখল মুক্ত হব লাগবে সরকারে বেদখলের নামত একটা চমক সৃষ্টি করে নাম এই সশার্থ চমক বেদখল মুক্ত হব আর একটা কথা স্পষ্ট অসমত যিমান কেইখন সত্ৰ আছে কোন জনগোষ্ঠীয়ে বেদখল কৰিছে এইটো যিহেতু অহা বিশ তাৰিখৰ পৰা ৰাজ্যত বিধানসভা আছে বিধানসভাত চৰকাৰে এখন ছাড়পত্ৰ দাখিল কৰক আৰু সামগ্ৰিকভাৱে সমগ্ৰ অসমত কিমান মানুহে বেদখল কৰিছে তাৰো এখন ছাড়পত্ৰ প্ৰকাশ কৰক লগতে আৰু এটা কথা কম সেই মানুহখিনি যিকোনো কথা কৈছে এই মানুহখিনি হ'ল কি বান ঘৰৰ কাৰণে ক্ষতিগ্ৰস্ত মানুহ এটা তেওঁলোকৰ হাতত নথি আছে আৰু সেই নথি আজি মই আপোনাৰ কথা লৈ আহিছোঁ তেওঁলোকে 1986ত এখন অসমত অসম গণ পৰিষদৰ চৰকাৰ তার বিধায়ক আছে দিগেন বৰা আর দিগেন বৰা ডাঙর তাত নিজে বহাইছিল দিগেন বৰা ডাঙর কোপা আহিছিল মৌরাবৈ লাহরঘটর বা ভুড়াগাঁওর যা আপনার নদী কাহ হয় যা আপনার ক্ষতিগ্রস্ত হয়ে গেল নদীয় লয়ে গেল সেই মানুষ তালে আহিছিল আর গতি সরকারে বহাইছিল গতি সম্পূর্ণ আজি তারিখ হল 2021 তারিখলৈকে রিভিনিউ দিয়ে আছে আর রিভিনিউ সম্পূর্ণ রসিদও আমার আছে কিন্তু কথা হল কি সরকারে কৈছে যে এইখিনি ভূমি সরকারি ভূমিহে এটা বেদখল মুক্ত করব ঠিক আছে আমি এই ক্ষেত্রে আমি একদিন কিন্তু একটা কথা কল্যাণকামী সরকারের যে চরিত্র এই চরিত্র সরকার বজাব অন্য বস্ত্র বাসস্থান জ্ঞানেন্দ্র বর্মন প্রতিক্রিয়া এই কথা অন্তরের পর আমি এই কথা কব লাগে যে কারো ধর্মীয় স্থান উপাসনাস্থলী দখল করব না এখন অসমত করবা যদি কোনোবাই দেখাই দিব পারে যে অমুক মসজিদটির ভূমি হিন্দুয়ে বেদখল করেছে মই কম যে সেই বেদখল উচ্ছেদ করব লাগে আর এতিয়া সকল মুসলমানে এই কথা কব লাগে অসমক যদি কোনো ভাল পায় ভাল পাওয়া মুসলমানে কব লাগে যে বেদখল করেছা যদি তোমালকে সত্রর ভূমি পেলা নিজে নিজে গুছি যাওয়া এইটো হয়েছে একটা সম্প্রীতির বার্তা সমন্বয়ের বার্তা আর অসমিয়া সমাজখানে সদায় সম্প্রীতির বার্তায় যে আহিছে দিব খুঁজিছে আজি অগপ সরকারের ভুল হয়েছিল বিদেশী নেখেদিলে উচ্ছেদ করব নেখেদিলে রাইজে প্রত্যাখ্যান করেছে অগপ সরকারক সেই ইতিহাস আমি আর পুনরায় দোহার প্রয়োজন নাই এটা একটা সুযোগ আহিছে যে জাতিটি সুরক্ষিত করব লাগে হয় চমক সৃষ্টি করব না ময়ও এগ্রি করছো একশন হব লাগে অকল বটদ্রবাতে কিন্তু নহয় মই কৈছো বটদ্রবাত তো হবই লাগিব আর বহুতে নেজানে আজি কব খুঁজছো মই অসমৰ রাইজক এই গুৱাহাটী অসমিয়ার এক সুরক্ষিত দুর্গ বা হৃদপিণ্ড নার্ভ সেন্টার এই গুৱাহাটীত যা 10 বছর 10,000 বিঘাত অধিক বিঘা মাটি সহজ সরল জনজাতি রাইজর পৰা চলে বলে কৌশলে এই মানুষখিন দখল করে লৈছে অত্যন্ত ভয়ঙ্কর তথ্য সরকারে এই বিষয়ত
এক স্টাডি গ্রুপ বহুৱাই পেলাই তথ্যবোৰ সন্মুখত আনি পেলাই ইয়াক বাধা দিয়াৰ কাম কৰিব লাগে অত্যন্ত গুৱাহাটী মাছ মজাতে জুনাই খালিদে প্ৰতিক্ৰিয়া দিব গুৱাহাটী হাইকোর্টে সোমটো পিআইএল এটা লৈছিলে সেই পিআইএলটো বৰ্তমান চলি আছে আৰু সেই পিআইএলৰ নিৰ্দেশ মতে অৰ্ডাৰ মতে গুৱাহাটী কামৰূপ মেট্ৰৰ আপোনাৰ ডেপুটি কমিশনাৰে সার্কুল ওয়াইজ দিশপুৰ সার্কুল আপোনাৰ কুনাপুৰ সার্কুলত যিবিলাক মাটি বেদখল হৈ আছে চৰকাৰী ভূমি সেইবিলাকৰ লিষ্ট অলৰেডি আপোনাৰ হাইকোর্টত দিছে হাইকোর্টে সেই হিচাপে আপোনাৰ অৰ্ডাৰ পাছ কৰি আছে আৰু আপোনাৰ জ্ঞানাৰ্থে মই কৈ দিওঁ যে গুৱাহাটীৰ ভিতৰত ফাঁচি বজাৰ নিচিনা জেগাত আমাৰ ৱাক ফৰ লেণ্ড বেদখল হৈ আছে কোনে বেদখল কৰি আছে সেইটো আপুনি এটো স্বীকাৰ কৰক আপুনি আমাক টার্গেট কৰি নাথাকিব যে আমি সত্ৰৰ মাটি বেদখল কৰি আছো আমি কৈ আছো খব দিয়ক চাওক এতিয়া সেই তথ্য মূলত আছে এইটো কথা সঁচা যে ৱাকফ বৰ্ডৰ সম্পত্তি বেদখল হৈছে সেই সম্পত্তি উদ্ধাৰ আচলতে ৱাকফ বৰ্ড যিটো ৱাকফ বৰ্ড এক্ট সেই এক্টটো হৈছে আমাৰ গোটেই ভাৰততে এক ইছলামী শাসন প্ৰতিষ্ঠা কৰাৰ আইন সেইটো কংগ্ৰেছ চৰকাৰে কৰিছিলে 95ত সেই আইনে কমপ্লিটলি আমি ভাঙি পেলাব লাগে কিন্তু হয় এই মাটি যে বেদখল কৰি আছে এই মাটি বেদখল মুক্ত কৰিব লাগে ফাঁচি বজাৰত কোনে বেদখল কৰি আছে আপুনি চাৰিটা হিন্দুৰ নাম বিচাৰি পাব মই 40টা মুছলমানৰ নাম বিচাৰি পাম সেইকাৰণে মই কৈছো উচ্ছেদ মুক্ত হ'ব লাগে তাত কোনো সন্দেহ নাই মই পুনৰাই কৈছো যে কোনোবাই দেখা দিয়ক অসমখনত যদি কোনোবা হিন্দুৱে যদি কোনোবা মুছলমানৰ মাটি এক কথা দখল কৰি আছে মই ৱাকফৰ মাটি বহুত দখল কৰি আছে হিন্দু ৱাকফৰ মাটি বহুত দখল কৰি আছে ৱাকফৰ মাটি অসমত হিন্দু মানুহে দখল কৰি আছে আপোনাক কৈছে 63 লক্ষ টাকা দি দিম লোকমিতি আছে লোকমিতি রিপোর্ট আছে গোটেই অসমত আছে কিমান ৱাকফৰ মাটি আপোনাৰ বেছি দখল হিন্দু মুছলমান সম্পত্তি বেদখল মুক্ত হ'ব লাগে হে কথা জ্ঞানন্দ বৰুৱা ডাঙৰ বিশেষ হিন্দু মুছলমান বেদখল বিশেষ যাব লাগে যে ৱাকফ সম্পত্তি সকলে বেদখল কৰিছে এই বেদখল মুক্ত কৰিব লাগে ধুমুৰী হামিদা বেগত 1100 মাটি মাটি এটা বেদখল হৈ আছে মিনাটুলেও বৰ চিঞৰ বাখৰ কৰি জোৰেৰে কথা ক'ব খুজিছে জ্ঞানেন্দ্ৰ তথ্য সহকাৰে কিছু কথা কৈছে এটা কথা ৱাকফ বৰ্ডৰ যিটো গোটেই কনচেপ্ট সেই কনচেপ্টটোক লৈ এটা সি মানে বিতৰ্কৰ উদ্ধত নহয় তাৰমানে ৱাকফ বৰ্ডক লৈ মুছলমান সমাজৰ মাজতো বহুত প্ৰশ্ন আছে আৰু ৱাকফ বৰ্ডক লৈ গোটেই ভাৰতবৰ্ষ জুৰি এটা ব্যাপক ডাঙৰ এটা চিণ্ডিকেট চলি আছে সেই চিণ্ডিকেটটোক ভাঙিব লাগে আৰু চৰকাৰে তাৰ কাৰণে প্ৰয়াস কৰি আছে কেন্দ্ৰীয় চৰকাৰে আৰু হয়তো মানে 2024ৰ আগতে এটা যেনেকৈ 3 তালাক বা 370 সম্পৰ্কত ভাল খবৰ দেশবাসীয়ে পাইছিল তেনেকুৱা এটা খবৰ আৰু ৱাকফ বৰ্ড সম্পৰ্কতো এই নৰেন্দ্ৰ মোদী চৰকাৰে দিব আমি আশাবাদী এতিয়া মই বেলেগ এটা কথা ক'ব খুজিছোঁ এই আমি ছেকুলাৰিজিমৰ কথা কৈ আছোঁ না মিনাটোলেও কৈ আছে জোনেদেও কৈছে ময়ো কওঁ আমিতো হিন্দু মানসিক হিন্দু শব্দটোৱে ছেকুলাৰ শব্দ তাততো কোনো ধৰ্মৰ ৰং নাই গতিকে মোৰ এটা সৰু মানে অনুৰোধ আছে অসমৰ মুছলমান সমাজক গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদৰ ভিতৰত গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদৰ মই বাৰ বাৰ গুৱাহাটী কেইবাটাও টকশ্বত কৈছোঁ যোনেদো আছে মোৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ মই ছাত্ৰ গতিকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতি মোৰ এটা সাংঘাতিক দুৰ্বলতা আছে লুইতৰ পাৰ জিলিকাবৰ বাবে এই বিশ্ববিদ্যালয়খন গঠন কৰা হৈছিলে এই গুৱাহাটী বিশ্ববিদ্যালয়ৰ মাটি দখল কৰি মছজিদ নিৰ্মাণ কৰা হৈছে মই অসমৰ মুছলমান সমাজক অনুৰোধ জনাওঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভূমি দখল কৰি যিটো মছজিদ বনোৱা হৈছে সেই মছজিদটো আপোনালোকে ভাঙি দিয়ক গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভূমি দখল কৰি তাত কোনো মন্দিৰ বনোৱা হোৱা নাই আৰু নকৰোঁ আমি নালাগে আমাক বিশ্ববিদ্যালয়ৰ মাটিত মন্দিৰ আমি আমি চৰ্তা ফিৰ্তা একো একোটা ভগৱান হয়
সকলো কুকুর সিগাল গধরবর আত্মা রাম বলি শঙ্করদেবে কৈছিল আমি প্রত্যেকজন মানুষের আত্মাত প্রত্যেকটো গছগছনি প্রত্যেকটো জীবর আত্মাত আমি ভগবান বিচারি পাও আমাক বিশ্ববিদ্যালয়ের চৌহদত কোনো উপাসনাস্থলী নালাগে বিশ্ববিদ্যালয়ের মাটি দখল করে যেটো মসজিদ নির্মাণ করা হয়েছে গুয়াহাটি বিশ্ববিদ্যালয়ের যেটো মসজিদ আছে যেটো অভিযোগ উত্থাপন করা হয়েছে রঞ্জিত শর্মায় কৈছে কি কব আপনি এই ক্ষেত্রে প্রথম কথা মসজিদ এটা যদি এস্টাবলিশ করে তার প্রথম শর্ত হয়েছে যে মাটিটো পিওরলি এজন মানুষের মানে মালিকি শর্ত থাকিব লাগিব শর্ত থাকার পিছত হে মাটিটো হি ওয়াক কৰি দিব লাগিব অর্থাৎ মানে হি তার মালিকি শর্তটো মানে আপনার আপনি টেকনিক্যাল কথা নহয় আমার টেকনিক্যাল কথা হইছে এটো গভর্নমেন্টৰ মানে ইউনিভার্সিটি রিপোর্টত আছে ইউনিভার্সিটি গভর্নমেন্টক এতে হেতু মজুদ হব নোৱাৰে তেতে হলে যদি তেনেকে বেদখল কৰি জুনে আপনি হাইকোর্টৰ উকিল হয় আপোনালোকৰ হাইকোর্টত বহুত উকিল আছে মিনাটুল এজন উদীয়মান যুবক নগাঁও দরে জেলার পরা প্রতিনিধিত্ব করে খিলঞ্জিয়া মুসলমান হয় আমি সবে মিলিজুলি আছো ইমান বছরে আপনাদের গুহাটি হাইকোর্টের 100 জন ইসলাম ধর্মী অধিবক্তায় ইনিশিয়েটিভ ব্লক না এটা ভাঙি দিব লাগে বলে আপনি কেছে না ওয়াকফ করব লাগে আপনার 6 মাইলের ফ্লাইওভারটা দেখিছে নয় আপনি পাঞ্জাবাড়ি যাওয়া রাস্তাটোত ভাঙি দিয়া গেছে তার ফুটপাথটু বনাবলে দিয়া নহল রাস্তাটা বেকা করে দিব লাগল মেপটুকে মানে এনেকা কামবিলাকে কি করে জানে আমার মাজর যে থাকা আপনার যে এগ্রেসিভ চরিত্র আপনার যে আগ্রাসনী যে মন সেই মনটুক প্রতিষ্ঠা করে সমাজত সেই কথাটুক আপনাদের স্বীকার করো আর এইবিল সংকোটন করো এইবিল কথা কোনো আগ্রাসীন মন সরু কথা এই সরু কথাবিল যদি করে তেতিয়াহলে মানুহে ভাল পাব আর আপনার যে নতুন যুব প্রজন্ম শিক্ষিত যুব প্রজন্ম তাক সমর্থন করব মিন্নাটুলে কব বিচার কথা আমার আপত্তি আছে কোনো আগ্রাসী মন কোনো আগ্রাসী মনের কথা ভাবিছে মই মিনাটুল এই কথাই কইছো আপনাদের যেটা জোর জবস্তি আজি মই 6 মাইলের পার্টিকুলার একটা মসজিদের কথা জোর জবস্তি আমি কথা কি না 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 মই তথ্যপিটের কথা কইছো ইতিমধ্যে জুনাইদ ডাঙরের কথা তো কইছে যদি হে আপনি বিশ্ববিদ্যালয়ের মসজিদের কথা কইছে মসজিদটো ভাবে যদি হে তাক কেনে প্রশ্ন হবে পারে আপনাদের 100 জন মানু আপনাদের শিক্ষিত মানু আপনি কমপ্লিট না শিক্ষিত মানু আপনি অপব্যাখ্যা করলে না জায়গাটা মই ইন্টারভিউ কইছে কিন্তু মই ডাটাটো লই আহা নাই না না হয় না ডাটাটো লই আহা মই কইছে আপনি আপনি পাঞ্জাবারি কলাক্ষেত্রে যাওতে না না কলাক্ষেত্রে যাওতে আপনি বাউ ফালে মানে মই আপনার কথা অগ্রাহ্য করা না আপনার কথা আর মই আপনার কথা নাই মই কমপ্লিট যদি সেইটাই হয় মিনাটুল কালি আপনার যাওক তার ইমামক কক যে এই মসজিদ নহয় যেহেতু এটা দান নহয় গতি আপনাদের ইমাম করে দিয়ক মসজিদ পরিচালনা সমিতি থাকে জ্ঞানন্দা কিছু আপনার হে আছে সত্র আছে সত্রর ভূমি যিকোনো বিনিয়োগ দখল করব লাগে কিন্তু সরকারে চমক দেখালে নহব সরকার একটা ডিজাইন দিয়ে থাকলে নহব সসার্থত করে দেখাব লাগবে সরকারি মাতৃ আর সত্রর ভূমি কোনে বেদখল করেছে এই স্পষ্ট মানে এই কথা কইস যেহেতু অহা 20 তারিখে রাজ্য বিধানসভার বিধানসভা আজম ফকির যত কবর দিয়েছিল সেই জায়গাটা আছে আমি সব গৈছো তালে মইতো কেবাবারও গৈছো মিনাটুলও গৈছে জুনেদও গৈছে দীক্ষিতও গৈছে চাগে তার গোটেই সুরক্ষা ব্যবস্থাটোর লগত স্থানীয় হিন্দু সমাজ জড়িত হয়ে আছে কারণে তাত আজিলৈকে বেদখল হওয়া নাই অসমৰ এটো এটা ডাঙৰ উদাহরণ দিছো মই আপোনালোকে মোক কৈ দিয়ক এনেকুৱা এটা সত্রর নাম কক অসমত এনেকুৱা এটা দেৱালয়ৰ নাম কত যোৰ তার ম্যানেজমেন্টৰ লগত তার যোৰ সুরক্ষাৰ লগত ইসলামীয় সমাজ জড়িত হৈছে আর তার ভূমি দখল হওয়া নাই নাই এক নম্বৰ কথা দুই নম্বর কথা আজি মিনাটুলে যে সংগঠনক প্রতিনিধিত্ব করে মই কোৱা নাই মিনাটুল অসম বিরোধী বলে ব্যক্তিগতভাবে মিনাটুলে অসম বিরোধী হবই নোৱাৰে হবই নোৱাৰে ব্যক্তিগতভাবে সন্তান অসমৰ সন্তান অসম বিরোধী হবই নোৱাৰে হবই নোৱাৰে ব্যক্তিগতভাবে মই অসমক যিমান ভাল পাওঁ মই অসমৰ কাৰণে মৰিব পাৰো মিনাটুলো মৰিব পাৰে তাত মোৰ কোনো ধৰণৰ কনফিউজন নাই আৰু সন্দেহ নাই কিন্তু
মিনাটুলে যেটো সংগঠনৰ নেতৃত্ব লৈ আছে সেই সংগঠনটো যেতিয়া গঠন হৈছিল কিয় গঠন হৈছিল আৰু কেনেকে গঠন হৈছিল আমি সবাই জানো আৰু গঠন হোৱাৰ সময়ত যেতিয়া নগাঁওত প্ৰেছ কনফাৰেন্স কৰিছিল তাৰ প্ৰথমজন প্ৰতিষ্ঠাপক সভাপতি তেখেতে প্ৰেছ কনফাৰেন্স বঙালী ভাষাত আৰম্ভ কৰিছিল অসমীয়া ভাষাত কোৱা নাছিল কোনে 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 প্ৰতিষ্ঠাপক যিজন সভাপতি নাম কৰক প্ৰতিষ্ঠাপক সভাপতি আপুনি নাম কওক নাম কওক তেখেতে বঙালী ভাষাত প্ৰেছ কনফাৰেন্স কৰিছিল কোনজন সভাপতি নাম লৈ পলা আপুনি বঙালী ভাষাত কোৱা নাছিল সভাপতিৰ নাম নাই এক মিনিট কিন্তু তেও যেটো আজি অসমৰ ভাষাত অসমীয়া ভাষাটো এখন অসমৰ সহকী ভাষা আজিও আছে অনাদি অনন্ত কাল সদায় থাকিব অনাদি অনন্ত কাল থাকিব সদায় থাকিব অনাদি অনন্ত কাল আমি অসমীয়া কম থাকিলে থাকিব এ বাধা নিদিব থাকিব লাগিব কিন্তু অসমীয়া ভাষাৰ সংস্কৃতি আজি যে উত্তৰণৰ ক্ষেত্ৰত সংখ্যালঘু মানুহৰ অৱদান আছে নাই আপুনি উত্তৰ দিয়ক আছে নাই 100% মইটো কোৱাই নাই বুলি মই কৈছো আপোনাৰ সংগঠন আমছু মানে সংখ্যালঘু নহয় না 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 আমছু সংখ্যালঘুৰ মালিক নহয় না না কৈছো মুছলমানৰ মালিক নহয় এটো কথা কব কৈছো আমছু এটা বেলেগ বস্তু সংখ্যালঘু এটা বেলেগ কৈছো কৈছো না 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 মিনাটুল এটা একদম মিছা কথা না না আমছু আৰু সংখ্যালঘু একে নহয় না না হেতু আমছু এটা বেলেগ বস্তু সংখ্যালঘু এটা বেলেগ হেতু হেতু কথা নকব আপুনি হেতু হবই নহয় হেতু কেনে কে হব অসমৰ মুছলমান মালিক আমছু নেকি কইলা কাটি পেটলা হৈ যা আপুনি মালিক নেকি অসমৰ না আপুনি কৈছে মই না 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 আরে আপুনি মালিক নেকি অসমৰ গোড়া মুখ ঘর জি আপনি কক আপনি ঘর জি তো ভাষা মুখ ঘর জি তো ভাষা মুর আপনার ঘর জি এটা ভাষা হয় এটো ভাষা অসমিয়া আপনি কি আপনাকে যাক কমা বুঝাইছে যাক কমা বুঝাই তেওঁ লোক ঘর তেওঁ লোক ব্যক্তিগত ধুয়াছে কি তেওঁ লোক নিজ ভাষা ত্যাগ করে নিজ ভাষাত মান নিজ মাক মান আনব মাক কইছে তে সে সকল আমি স্বীকার কইলে বলছে কেন হোক আমি কেনে আগ্রাসী কব যাব কেন কেউ বনাম এই কারণে আমি আগ্রাসী অবদান আছে না না মিনাটো কেন লোক অসমিয়া হয় আমি তার অনেক মিনাটো মিনাটো লগত ল চলিব লাগিছিল কিন্তু আমি আপাতত ভুল মেসেজ দিছিল না না মিনাটো মিনাটো কেন কথা নকৰা দাদা না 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 মিনাটো এই কারণে আগ্রাসী বুলি কবলে বাধ্য হৈছে সমাজে সমাজে কৈছে আজি আপুনি গোৱালপাৰা ৰাভা গাঁৱত গৈ ৰাভা সমাজখনে কি কথা কয় আজি কোকৰাজাৰৰ বড়ো সমাজখনে কি কথা কয় আজি তিৱা সমাজখনে কি কথা কয় তাৰ সমাজে কি কৈ আছে মূল কথাটো সেইটো আজি চাওক আপুনি চৰ চাপৰিলে সোমাই যোৱা ৰাস্তাৰ মুখত এখন জাতীয় বিদ্যালয় পাতি দিলে আৰু ভিতৰত পুনৰখন কমি মাদ্ৰাছা পাতিলে সেইটোতো নহ'ব নহয় দেখুৱাবলৈ জাতীয় বিদ্যালয় আছে ৰাস্তাৰ কাষত আৰু ভিতৰত পুনৰখন কমি মাদ্ৰাছা আছে আৰু কমি মাদ্ৰাছাত আপুনি আৰবীয়া শিকাব আৰু তাৰপিছত ক'ব যে আমি জাতীয় বিদ্যালয় পাতি পেলাই অসমীয়া ভাষাৰ সাধনা কৰিছোঁ মই কেতিয়াও কোৱা নাই চৰ চাপৰি অঞ্চলত অসমীয়া ভাষাৰ সাধনা সোণতলীৰ নিচিনা চৰত মুছলমান ছোৱালীয়ে বুৰ্খা দলিয়াই পেলাই মেখেলা চাদৰ পিন্ধি বিহু নাচে তাত আমি আমি তাক আদৰণি জনাইছোঁ কিন্তু তাত আমছু আহিম তাত কিন্তু তাত আমছু কোনো ভূমিকা নাই মই মই আমছু ইউএমএ প্ৰতিক্ৰিয়া জনাইছোঁ আমছু তাত সমাজৰ ভূমিকা আছে তাৰ আপুনি আমাৰ ভাষা শুনে আমাৰ বিশ্বাস কৰে মুছলমান সমাজৰ ভূমিকা আছে কথাটা কৈ আছে আমাৰ ভাব আপুনি ভালকৈ শুনা নাই আজি বা পুৰা 20 বছৰ ঘূৰি যাক আমছু 20 বছৰ আমছু কি কাম কৰিছে অসমীয়া ছাত্ৰ কি কাম কৰিছে মই আমছু 2017 বছৰ হ'ল গুৱাহাটী 9 বছৰ নেতৃত্ব দি আছিলোঁ সেন্ট্রাল কমিটি 9 বছৰ পৰা আছো সেন্ট্রাল কমিটি আমছু এনেকুৱা অসম বিৰোধী কাম কৰিব নাই জিগনা আমছু অসম বিৰোধী কাম কৰিছে ঠিক আছে কোনো কাৰণে ঠিক আছে কোন হৈছে ভুল মেসেজ দি আছে আমছু কি অসম আৰু অসমীয়া কাৰণে কাম কৰি যাব অসম আন্দোলন স্পষ্ট কৰি আমছু অসম আৰু অসমীয়া কাৰণে কাম কৰিছে কৰিব কৰি যাব আপোনাক জীৱন দিন বহুত গঠন হৈছে অসম আমাৰ এটা অসম আন্দোলন আৰু অসমীয়া ভাষা সংস্কৃতি শক্তি কৰিব লাগে আৰু বিৰোধী আমছু যথেষ্ট অবদান আছে আৰু অসমীয়া কৰি কৰি যাব কৰি যাব কিন্তু ভুল মেসেজ দিব চেষ্টা কৰিব নহয় ৰাজনীতি গঠন হৈছে ৰাজনীতি কপিলা ৰাজনীতি আন্দোলন আপোনাৰ মুখৰ কাৰণে হ'ব
যে হত্রৰ মাটি জুনে বেদখল কৰিছে সেই সকল গুছি যাব লাগে আৰু হত্রৰ মাটি বেদখল মুক্ত হ'ব লাগে এইটো কথা সামগ্ৰিকভাৱে বিতৰ্কৰ মাজত কনসেনসাস এটা হৈছে মবু হেইটো অত্যন্ত যোগাত্মক দিক অসমক ভালপোৱা প্ৰত্যেকজন নাগৰিকে ক'ব লাগে যে জি সকলে বেদখল কৰিছে হত্রৰ মাটি বেদখল কৰিছে নামঘৰৰ মাটি বেদখল কৰিছে বেদখল মুক্ত কৰিব লাগে হেইটো এক নম্বৰ নেক্সট কথাটো হ'ল সব অসমীয়া সমাজখনে সদায়ে এটা সাম্প্রদায়িক সমন্বয়ৰ এটা পোহকতা কৰি আহিছে আৰু সেই কাৰণে অসম সাহিত্যৱাৰ সভাপতিৰ নিচিনা আখনো মুছলমানে অকুপাই কৰিছে আমি ওয়েলকাম কৰিছো অসমীয়া অসম অসমীয়া জাতীয়তাবাদ যেটো গঢ় দিব বিচাৰিছিলে ধৰ্ম নিৰপেক্ষতাৰ ভিত্তিত গঢ় দিব খুজিছিলে সদৌ অসম ছাত্ৰ সন্থাই আৰু সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব শীৰ্ষ নেতৃত্ব মুছলমান সমাজৰ পৰা হৈছিলে দুখ কত লাগে আমাৰ গোপীনাথ বৰদলৈ বেছি জাতীয়তাবাদ দাঙি ধৰিছিলে সেইটো আছিল ধৰ্ম নিৰপেক্ষ জাতীয়তাবাদ কিন্তু দুখ কত লাগে চাব আপোনাৰ তথ্যবিলাক চালে দেখিব যে গুৱাহাটী বিশ্ববিদ্যালয় যা প্ৰতিষ্ঠাৰ কাৰণে পোন প্ৰথম সেই কাম কৰিলে গোপীনাথ বৰদলৈ বেছি যা বিধা উত্থাপন কৰিলে তেতিয়া সাইদুৰ ৰহমান প্ৰাক্তন শিক্ষামন্ত্ৰী আছিলে মুছলিম লীগৰ কি কৰে তেওঁলোকে ক'লে যে গুৱাহাটী বিশ্ববিদ্যালয়তো আমাক ধৰ্মীয় সংৰক্ষণ লাগিব তাৰ আগত যে ধৰ্মীয় আমাক ধৰ্মনিৰপেক্ষ শিক্ষাৰ কাৰণে ৱাৰ্ধা কমিছন যেতিয়া আহিলে তেতিয়া আব্দুল কালাম যেতিয়া মহাত্মা গান্ধীৰ প্ৰতিনিধি হিচাপে অসমলৈ আহিছিলে তেতিয়া সাইদুৰ ৰহমান গোটেই মুছলিম বিধায়কবিলাকে ক'লে আমাক ইছলামিক শিক্ষা লাগিব প্ৰথমতে এই ধৰ্মনিৰপেক্ষ বাগধাৰাটো কোনে বাধাগ্ৰস্ত কৰিব খুজিছে অসম আন্দোলন ধৰ্মনিৰপেক্ষ প্ৰকৃতি আন্দোলন আছিলে কিন্তু এটা চামে গৈ পেলাই অসম আন্দোলনৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিলে এই কথাটো আমি যিসকল সাহিত্যিক আজি নমন কৰিছোঁ পুৰুষমুখীৰ স্বপ্ন দেখুৱা বুলি সেইবিলাকে যেতিয়া কয় নহওঁ অসমীয়া নহওঁ ভাৰতীয় মোৰ পৰিচয় বিশ্ব বিজয় মই বিশ্বৰ মুছলমান তেতিয়া বুকুৰ কোনোবাখিনিত নামানি পেলাই উচ্ছেদ কৰি আছে উচ্ছেদৰ কোনো বিৰোধিতা কৰা নাই যদি সঁচাকৈ কোনোবা চৰকাৰী মাটি দখল কৰি আছে সত্ৰৰ মাটি দখল কৰি আছে এইটো বেদখল হবই লাগে কিন্তু তাৰ এটা প্ৰচিডিউৰ আছে আমি তাতে হেৰি কৰি আছো মানুহখিনিক এটা এম্পুল সময় দিয়ক সিহঁতক এটা শ্বিফ্ট কৰা জেগা দিয়ক আৰু যদি সঁচাকৈ জেনুইনলি সেইবিলাক মানুহ যদি লেণ্ডলেছ মানুহ হয় ভূমিহীন মানুহ হয় সেইটো গভৰ্মেণ্টৰ দায়িত্ব যে তেখেতসকলক আপোনাৰ মাটি এলটমেণ্ট দিব লাগিব চৰকাৰী মাটি এলটমেণ্ট দিব লাগিব এইটো সেইটো আপোনাৰ কনষ্টিটিউশ্যনেল ৰাইট হয় যে প্ৰকৃত ভাৰতীয় নাগৰিকৰ প্ৰত্যেকজন আৰু দুই নম্বৰ কথা মই এইটো বিজেপি চৰকাৰৰ দাবী যেনেকৈ তেখেতসকলে এনেকৈ উচ্ছেদ কৰি আছে ৱাকফৰ মাটিখিনিও উচ্ছেদ কৰি দেখাওক তেতিয়া আমি ক'ম যে সঁচাকৈ এইখন এখন ধৰ্মনিৰপেক্ষ চৰকাৰ হয় আদাৰৱাইজ আমি এইটোৱে ভাবিম যে এখন চৰকাৰে অকল মুছলমানৰ ওপৰতে অত্যাচাৰ কৰি আছে মিন্নাতুল আপোনাৰ আপোনাৰ অন্তিম মন্তব্য কথাতে কথা এটাই পুনৰ কৈছোঁ সত্ৰৰ ভূমি সঁচা বেদখল মুক্ত হ'বই লাগিব এখন অসম অসমীয়া হিচাপে কৈছোঁ লগে লগে যিহেতুকে আমি কৈছিলে ৱাকাফ সম্পত্তি বেদখল মুক্ত কৰিব লাগিব এখন অসমৰ চৰকাৰ এখন চৰকাৰ বিজেপিসকলক অসমৰ প্ৰত্যেকটো জনতাৰ গণতান্ত্ৰিকভাৱে নিৰ্বাচিত এখন চৰকাৰ গণতান্ত্ৰিকভাৱে নিৰ্বাচিত চৰকাৰৰ ইয়াত এতিয়াত সম্প্ৰদায় বচাই সময় নহয় ইয়াত হ'লে অসম হয় অসমৰ প্ৰত্যেক নাগৰিকৰ কথা চিন্তা কৰিব লাগিব গতিকে অসমৰ নাগৰিকৰ কথা চিন্তা কৰিবে বিশেষকৈ সংখ্যালঘুসকলৰ ৱাকাফ সম্পত্তি বেদখল মুক্ত কৰিবলৈ সংখ্যালঘুসকলৰ যথেষ্ট শৈক্ষিক যথেষ্ট পশ্চাদপদতা আছে শৈক্ষিক উত্তৰণ লাগিব অৰ্থনৈতিক উত্তৰণ লাগিব সামাজিকভাৱে যথেষ্ট উত্তৰণ লাগিব বিশেষকৈ এইবিলাক উত্তৰণ হোৱাৰ লগে লগে অসমীয়া ভাষা সংস্কৃতিৰ সংখ্যালঘুৰ যথেষ্ট অৱদান যিহেতুকে মই কৈছিলোঁ আছেই আৰু হোৱাৰ লগে সামগ্ৰিক সমাজখন যেনেকৈ উত্তৰণ তেনেকৈ উত্তৰণ কৰিব গতিকে উত্তৰণ কৰাৰ লগে লগেহে আমি যেনেকৈ মাননীয় মুখ্যমন্ত্ৰী যেনেকৈ কথা কয় যে ভাৰতবৰ্ষ পাঁচখন উন্নত ৰাজ্য মতে অসমখন আমি লৈ যাব লাগিব যদি সংখ্যালঘুসকলক বাদ দিয়ে কেতিয়াও সেই উন্নয়ন বাস্তৱত পৰিণত হ'ব ৰঞ্জিত শৰ্মা আপোনাৰ অন্তিম মন্তব্য ৰঞ্জিত শৰ্মা অন্তিম মন্তব্য আমাৰ চৰকাৰ বুলি কওঁতে মই ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰখনৰ কথা কৈছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনৰ কথা কৈছোঁ
এই সরকারখনে উন্নয়নৰ জিবিলা কাম আছে বা জিবিলা উন্নয়নমূলক জিবিলা আসনি আছে এই আসনি বিলাক যেতিয়া সরকারে রাইজৰ কাৰণে মেলি দিছে বা আগবঢ়াই লৈ গৈছে তেতিয়া কিন্তু এটো সোৱা নাই এখন মুছলমানৰ গাঁও নাই এখন হিন্দুৰ গাঁও সৰসাপৰি মানুহে যিখিনি সুবিধা পাব লাগে উজনি অসমৰ এখন গাঁৱৰ মানুহে সেইখিনি সুবিধা পাইছে যদি জৰহাটত মেডিকেল কলেজ হ'ব লাগে ধুবুৰীটো হ'ব লাগে যদি লক্ষীমপুৰত হ'ব লাগে গোৱালপাৰাটো হ'ব লাগে আৰু হৈছে মৰিগাঁওটো হৈছে গতিকে আমাৰ চৰকাৰে তেনেকুৱা দৃষ্টিৰে কেতিয়াও কাম কৰা নাই এক নম্বৰ কথা আৰু আমাৰ চৰকাৰখন সঁচাকৈ নাগৰিকৰ চৰকাৰ আৰু নাগৰিকৰ কাৰণে এই চৰকাৰখনে কাম কৰিব আৰু স্বাধীনোত্তৰ অসমৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে এইখন চৰকাৰৰ নেতৃত্বতেই মুছলমান বুদ্ধিজীৱীৰ সৈতে তেওঁলোকৰ বিভিন্ন সমস্যাক লৈ পেলাই চৰকাৰে মুকলি মনেৰে আলোচনা কৰি সেই আলোচনাবিলাক লৈছে আৰু তাক আগুৱাই লৈ গৈছে শেষ কথাটো যিটো দীক্ষিত আজি আপুনি আমাক মাতিছিলে সত্ৰৰ ভূমি বেদখল মুক্ত কৰাৰ কাৰণে আমি বদ্ধপৰিকৰ আৰু আমি কৰিম আৰু এটা কথাত আজি এইখন প্যানেল আমি একমত হৈছো যে যদি বেদখল হৈছে বেদখলকাৰী উচ্চেত কৰিব লাগে সকলোৱে তাত একমত স্বীকাৰ কৰিছে এটা ভাল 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 দিক এটা ভাল হ'ব লাগে হয় এটা এটা ভাল দিক আপোনালোক চাৰিজনকে ধন্যবাদ জনাইছো সঞ্জীৱ ৰঞ্জীৱ শর্মা ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন জুনাইদ খালিদ আৰু মিন্নাতুল ইসলাম আপোনালোক চাৰিজনকে ধন্যবাদ জনাইছো কিন্তু এটা কথাত সকলো একমত হৈছে যে সত্ৰৰ মাটি যদি ক'ৰবাত বেদখল হৈ আছে সেই মাটি বেদখল বা সেই দখল মুক্ত হ'ব লাগে সেই কথা কিন্তু এই মুহূৰ্তত সকলোৱে একমত হৈছে যুক্তিযুদ্ধৰ পৰা মই দীক্ষিত শৰ্মা বিদায় লৈছোঁ ধন্যবাদ নমস্কাৰ।